খেতিয়ক সঁচা কথা কোৱাতনো কিহৰ লাজ? মোৰ পিতা এজন সাধাৰণ খেতিয়ক আছিল। তেওঁৰ নুমলীয়া ল'ৰা মই, ময়ো এজন খেতিয়কেই। দুবেলা পেট ভৰাই খাবলৈ আমাক খেতিৰ মাটিয়ে নুজুৰে। এসাঁজ খোৱাৰ পিছত পিছৰ সাঁজলৈ চিন্তা। তথাপি বিশেষ চিন্তা কৰিব লগা নাই, খেতিয়কৰ ল'ৰা ক'তনো ৰাজকুমাৰৰ দৰেকৈ পাম? যাৰ যহ বাৰিষা খৰালি এইবোৰত মোৰ বিশেষ চকু নাই। যাৰেও ঠেৰেঙা লগাব নোৱাৰে মোৰ শইচ, জহতো নপৰে ৰঙা, বাৰিষাৰে বানে চুব নোৱাৰে মোৰ খেতিৰ মাটি, খৰালি নেমেলে চিৰাল ভাত, মোৰ বুকুৰ মাটিৰ সেউজীয়া শব্দই সজাল ধৰে, বুকুৱেদি গুণগুণকৈ পাৰ হৈ যায় এজাক গৰাকীবিহীন বতাহ। কেতিয়াবা বসন্তৰে এটা পুৱাও কি যে অসহ্য হ'ব পাৰে! মোৰ পিতায়ে মোক হালৰ মুঠিত ধৰিবলৈ শিকোৱা নাছিল, অথবা তেওঁ যিদৰা মাটিত হাল বায় তাতো মোক নামিব দিয়া নাছিল কোনোদিন। পিতাৰ লগত মোৰ পাৰ্থক্য ইয়াতে। তথাপি মই খেতিৰ পথাৰত নামিলোঁ, শব্দৰ বুকুত সেউজীয়া শইচ বিচাৰিলোঁ। বিশ্বাস কৰক, শব্দৰ অশিল্প মৃত্যুত মই কটাব নোৱাৰো শান্তিৰে এটা ৰাতি, আৰু প্ৰতিটো মৃত্যুত শব্দময় কৰি থব খোজো মোৰ শইচ গন্ধি পথাৰ। সঁচা কথা কোৱাতনো কিহৰ লাজ? বহু কষ্টত ডাঙৰ হোৱা মই এজন সাধাৰণ খেতিয়কৰ ল'ৰা মহাশয়।